গাইছ আজি আমি গৰুক পানী খুৱাব আহিছোঁ যেন গৰুক পানী খুৱাম পানী আনিব যাই আছোঁ ইংলে যাই আছে হালত যাই আছোঁ মানে আমি পানী আনিব পানী তুলে আহো লৈ কেনে গৰুক খুৱাই দিওঁ হাল এৰপা পানী লওঁ আমি মস্ত ডাঙৰ হাল গাইছ হয় নেকি গাইছ ই বোলে ব্ৰেকা ভাওঁতে কান্দি কান্দি ফুল কৰি দিছে মস্ত ডাঙৰ খাল কিন্তু গাইছ এনেকৈ আৰু খান্দি আছে এইফালে কিমান কান্দছো বাল কিমান পানী আছে দে ৰূপম পানী লৈ ইয়াৰ পাই আমি খুৱাই থাকোঁ গৰু এইটো চানা গৰু মানে সৰু গৰু আৰু সৰু গৰুবিলাক ফাৰ্ষ্টতে পানী খুৱাব লাগে তাৰপিছত ডাঙৰ গিলাখানক খুৱাব লাগিব গৰু ডাঙৰ গৰু পানী খাই আছে আমি মস্ত পথাৰত আছোঁ গাইছ একদম বহুত ডাঙৰ পথাৰ খোজকাঢ়ি শেষ কৰিব নোৱাৰি পথাৰখন আমি আৰু সৰিয়হৰ খেতি দেখাই আছোঁ এতিয়া গাইছ সৰিয়হৰ খেতি ধুনীয়াৰ খেতি গাইছ এইবাৰ বহুত সৰিয়হৰ খেতি কৰিছে মানুহবিলাকে আৰু এইবাৰ তেলৰ দাম কমিব পাৰে গাইছ সৰিয়হৰ খেতি বহুত ভাল হৈছে সৰিয়হৰখিনি বহুত ভাল লাগিল গাইছ চাই কেনে চাই বহুত ডাঙৰ হয় পথাৰবিলাক গাইছ গৰুক পানী চানী খোৱা হৈ গ'ল আৰু এইটো ৰূপম বাল্টিং লৈ আহি আছে ৰাস্তা আছে আমি এই ৰাস্তাটো দি অহা যোৱা কৰোঁ সদায় গৰুক পানী খুৱাব আহোঁ খেৰ থোৱা আছে ধান মাৰণ মাৰিছিলে পাইছোঁ গাইছতে খেৰ থোৱা আছে এতিয়া আমাৰ হৈ গ'ল গৰুক পানী চানী খুওৱা আৰু যাওঁ আৰু আমি গাইছ বাই বাই